নমস্কাৰ দৰ্শক সকল আকৌ এবাৰ মোৰ চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি এটা স্পেচিয়েল দিন গতিকে ভিডিঅ' এটা আৰম্ভ কৰিলোঁ কৈয়ে দিওঁ আজি মোৰ বাৰ্থডে হয় কিন্তু কি হ'ব গাটো ইমান বেছি বেয়া পূজাৰ পৰাই অলপ গাটো বেয়া কৰিয়ে আছে যোৱাকালি ৰাতিপুৱা আৰু অকণমান গাটো বেয়া লাগি আছে উইক উইক লাগি আছে গতিকে দিনটো মই একোৱেই কৰিব পৰা নাই কিবা কৰি ইহঁতজনীক খোৱাটো দিলোঁ দি শুয়ে আছোঁ আৰু সঞ্জীৱো নাছিলে তেওঁ কামত ওলাই গৈছে ৰাতিপুৱাই অলপ আগতে আহি পাইছে গতিকে দিনটো সেনেকেই গ'ল আৰু বিছনাত থকা নিচিনাই হৈছে আৰু এতিয়া তেওঁ এটা কেক লৈ আহিছে যিহেতু সদায় ময়ে কেক বনাওঁ মই বাহিৰৰ কেক নানোৱেই আপোনালোকে দেখিছেই মই সকলোৰে বাৰ্থডে হওক কিবা হওক নিজেই বনাওঁ আৰু আনকো মই কেক বনাই দিওঁ অৰ্ডাৰ লওঁ কিন্তু মোৰ যিহেতু নিজৰে বাৰ্থডে কিন্তু তথাপি ময়ে বনালোঁ হয় মই সাধাৰণতে কিনি আনি কেক খাবলৈ ভাল নাপাওঁ কিন্তু গাটো বেয়া সেইকাৰণে এওঁ কেক এটা লৈ আহিছে এতিয়া কেকটো কাটো বুলি ভাবিছোঁ আৰু গতিকে ভাবিলোঁ ভিডিঅ' এটা আৰম্ভ কৰি দিওঁ যিহেতু ভিডিঅ'টো কৰি থোৱা মানে এইটো মেমৰি থাকি যাব আগলৈও চাই থাকিব পাৰিম কেতিয়াবা মন গ'লে চ' ভিডিঅ'টো আৰম্ভ কৰিলোঁ এতিয়া এই গধূলি সময়ত আশা কৰোঁ আপোনালোকে চাই ভাল পাব আৰু আপোনালোকক সকলোকে অনুৰোধ কৰিলোঁ মোৰ আজি এই বিশেষ দিনটোত আপোনালোকে আশীৰ্বাদ কৰিব যাতে মই যিবোৰ কাম কৰিবলৈ আগবাঢ়িছোঁ তাত সফলতা লাভ কৰিব পাৰোঁ আৰু মোৰ স্বাস্থ্যটো যাতে সোনকালে সুস্থ হৈ উঠক তাৰ কাৰণেও আশীৰ্বাদ কৰিব আপোনালোকে আৰু এনেকৈ মৰম দি থাকিব আপোনালোকৰ মৰম চেনেহ অবিহনেতো একোতেই আগবাঢ়ি যাব নোৱাৰোৱেই গতিকে মৰম চেনেহ দি যাব আমি চাৰিজনে এতিয়া কেকটো কাটিম সেইখিনি আপোনালোকক দেখুৱাম আশা কৰোঁ ভাল পাব গতিকে চাই থাকিব গাটো ভাল নহয় সেইকাৰণে বাৰ্থডে বিশেষ একো নাই আৰু আমি চাৰিটা মিলি কেক এটা আনিলে কেক কাটিলোঁ সেয়াই আৰু বাৰ্থডে উইচ কৰিব আপোনালোকেও